তো বন্ধুসকল আজি মোৰ 2 বছৰ সম্পূৰ্ণ হল ইউটিউব জাৰ্নি তো বন্ধুসকল আমি আছো বৰ্তমান ভাপতি আহি মানে ভাপতি আহি পুলিচ ষ্টেচন আৰু এটো মানে নতুনকে বনাই আছে ধৰ ভুল বলৈয়া ওহ নকৈ বলে তো বন্ধুসকল কালি আমি থাকিলো সাই বাবা মন্দিৰ মানে আদি আদি এক্সে কৰিলো টেন্টিয়া লগাইছিলো টেন্টো নাছিলে বিছনা এখন আছিলে বিছনাখন দিলে ওপৰত ফেন আছিলে দুখনকৈ এতিয়া পাঁচটা হৈছে পাঁচটা বজাতো বতৰ দেখিছে নে মানে এইফালে ৰ'দটো দেৰিকৈ ওলাই অলপ তো বন্ধুসকল আমি যাবলৈ ওলালোঁ ইয়াতে আছিলোঁ আৰু এইফালে আছিলে চাই মন্দিৰ আমি তাত থাকিলোঁ চাই মন্দিৰত আৰু আজি মানে সব বেগ মানে পিঠিত বেগ লোৱা নাই কাৰণ কেলৈ বেগটো পুৰা গধুৰ হৈ গ'ল মানে কাপোৰ ভয় হয় যিহেতু কাপোৰখিনি ধোৱা হোৱা নাই তো চাওঁ ক'ৰবাত ৰখি হয়তো এদিন আমি মানে সোনকালে ৰখি কাপোৰ ধুব লাগিব বহুত লেতেৰা হৈ গৈছে গামোচা লেতেৰা হৈছে আকৌ উল্টা কৰি লৈছে গামোচা লাগিছে কেনেকুৱা হৈ আছে তো মানে এইবোৰে এক্সপেৰিয়েঞ্চ আৰু এটা এটা মানে ক'বলৈ গ'লে কষ্ট হৈছে যদি বহুত কথা শিকিব পৰা গৈছে তো সেইটো কাৰণে ভালো লাগিছে জয় মা কালী তো এতিয়া গৈ থাকো আৰু ইয়াৰ পৰা তো বন্ধুসকল এইটো হৈছে মেইন ৰোড আৰু এতিয়া আমি গৈ আছোঁ দিল্লী এইটো চিধা যায় দিল্লী দিল্লীলৈ আৰু 1200 কিমান কিলোমিটাৰ আছে মুঠতে আৰু লাগিব ধৰক লৰি এটা তো বন্ধুসকল আজি মোৰ 2 বছৰ সম্পূৰ্ণ হ'ল ইউটিউব জাৰ্ণি মানে কি হ'ল মানে অকল ইউটিউব জানি বুলি নহয় ৰাইডিঙতো কাৰণ মোৰ প্ৰথম যোনটো ৰাইড আছিলে মানে বহুবাৰ ৰাইডটো এনেই কৰি থকা হয় প্ৰথম মানে যেতিয়াৰপৰা ইউটিউবত ভিডিঅ' দিব আৰম্ভ কৰিছিলোঁ যোনটো ৰাইডৰ পৰা আৰু সেইটো ৰাইড হৈছিলে শিৱসাগৰ চাইকেল ৰাইড মানে শিৱসাগৰ আহিছিলোঁ প্ৰথম ৰাইডটোত আৰু সেইদিন আছিলে 4 ছেপ্টেম্বৰ মানে 4 ছেপ্টেম্বৰ তাৰিখে আমি মানে মই অকলে তেতিয়া আৰম্ভ কৰিছিলোঁ ৰাইডটো আৰু গাড়ী আহিছে সেইদিনা তেতিয়াৰ পৰা আৰু 2021 চনৰ 4 ছেপ্টেম্বৰ আৰু 2023 চনৰ 4 ছেপ্টেম্বৰ কি দিন কি ক'ৰ পৰা ক'ৰ আহি আছো তো এনেকৈ আশীৰ্বাদ কৰি থাকিব যেনেকৈ আৰু আগবাঢ়ি গৈ থাকোঁ আৰু পাৰিলে ভিডিঅ'বোৰ অলপমান শ্বেয়াৰ কৰিব কাৰণ কেলৈ 2 বছৰ হৈ গ'ল আৰু মোৰ 2000 ছাবস্ক্ৰাইবাৰো হোৱা নাই মানে সেইটো কথা কোৱা নাই কিন্তু মানে ধৰক অলপমান ছাবস্ক্ৰাইবাৰ আহিলে হেৰি আহিলে হয়তো আমাৰো বহুত সহায় হয় সহায় কেনেকৈ হয় সেইটো হয়তো আপোনালোকে বুজিছেই তো সেইটো কাৰণে ভিডিঅ'বোৰ পাৰিলে অলপমান শ্বেয়াৰ কৰিব আৰু হয়তো আৰু ভাল ভাল ভিডিঅ' এতিয়া আপোনালোকৰ মাজলৈ দি থাকিম আৰু কি ক'ম আৰু ভাল লাগিছে মাজতে হয়তো বহুত ৰখিবলগীয়াও হ'ল মানে এবছৰ দিন মই হয়তো ভিডিঅ' দিয়া নাছিলোঁ ভালকৈ আৰু এতিয়াৰ পৰা হয়তো আকৌ ষ্টাৰ্ট কৰিছোঁ ভাল কৰিছোঁ একদম নতুনভাৱে ঐ ছেকেণ্ড ইউনিভাৰ্চাৰী ইউজ কৰি দে আকৌ মোক ছেকেণ্ড ইউনিভাৰ্চাৰী ইউজ কৰি দে মোক আৰে 2 বছৰ হৈ গ'ল ছেকেণ্ড ইউনিভাৰ্চাৰী ইউজ কৰি দে মোক বোলো হেপি ছেকেণ্ড ইউনিভাৰ্চাৰী কৰি দে ক যি হলো কেলেপি বাৰ্থডে নহয় নহয় অঁ হেপি নিউ ইয়াৰ বুলি ক আজি পৰা আৰু এটা বছৰ চুৰ হ'ব হেপি নিউ ইয়াৰ বুলি ক
আরে হ্যাপি নিউ মানে মোর আৰু এটা বছৰ ষ্টাৰ্ট হ'ব আজি পৰা ইৰুবৰ ক হ্যাপি নিউ ই মানে কথা কওঁতে মনে ইয়া এ ভাইয়া ভালকে কথা পতা লৈ আমি নাথাকো পাই যাম আৰু ঘূৰিও আহিব আমি আৰু আজি ভিডিঅ' দিব নতুন দিবি ন আজি এই ভিডিঅ' দিব তো সকলোৱে ইয়াকো অলপমান মৰম দিব নতুন চেনেল খুলিছে আৰু আগৰ চেনেলটো মানে ইয়াৰ ছাবস্ক্রাইবাৰ বহুত আছিলে কিন্তু এইটো দিবলৈ লাজ কৰে কি কৰে এইহে জানে আৰু আমি ইয়াতে এতিয়া ৰুটি খালোঁ ৰুটি খাই মানে ৰাতিপুৱা একো খোৱা নাছিলোঁ চাহ খাইছিলোঁ সেইকাৰণে এতিয়া 11 বাজিছে এতিয়া ৰুটিটো খালোঁ এতিয়া একেবাৰে যাওঁ আৰু আজি হয়তো মানে ইয়াৰ পৰা 25 কিলোমিটাৰমান আছে নামবোৰ কিবা মুখত নুফুৰে এনেকুৱা জেগা নামবোৰ তো তাত আমি ৰখোঁগৈ বন্ধু অকল ভৰি দেখিছে নে মানে চিংগেলটো 3 টকা হয় যে এইফালে একদম বাটত যোনকেইটা বাট আছে বাটকেইটা ফালৰ পৰা ৰ'দ পৰে চাগে বাট বাট হৈ গৈছে আৰু বন্ধু অকল এইফালে দেখিছে গ'লে মৰা পাটৰ খেতি কৰে ইমান মানে বহুত বহুত খেতি কৰে মৰাপাটৰ অকল মৰাপাট বুলি মই নহয় চব বস্তুৱে এইফালে খেতিৰ পৰিমাণটো বেছি আৰু মৰাপাটৰ দেখিছে বন্ধুসকল অসম বাহিৰ হোৱাৰ পিছত মানে অসমৰ পৰা ওলোৱাৰ পিছত আজি প্ৰথম বতৰটো ডাৱৰীয়া কৰিছে বৰষুণ দিব চাগে আৰু ভালো লাগিছে আজি চলাই বহুত চলোৱাও হ'ল এই কেনে লাগিছে আজি ভাল লাগিছে না বলেছে তো বন্ধুসকল আমি আছোঁ বৰ্তমান ভাপতিয়াহি মানে ভাপতিয়াহি পুলিচ ষ্টেচন আৰু এইটো মানে নতুনকৈ বনাই আছে ধৰক আৰু বেছিকেলি ক'বলৈ কথা মানে কি হয় আমাৰ অসমৰ মানুহ আছে মানে আমাৰ মৰিগাঁও চাইডৰ জাগীৰোডো আছে মৰিগাঁও আছে মানে তেওঁলোকৰ লগতে আজি থাকিম সেই ওপৰত ষ্টে কৰিম তেওঁলোকৰ লগতে তো ভাল লাগিব ধৰক অসমৰ মানুহ ইমান দূৰত মানে কি হয় কথাটো কি হয় ক'ব মানে ইমান দূৰত যেতিয়া আমি নিজৰ কোনোবা লগ পাওঁ ন মানে একদম আপোন আপোন লাগি যায় ধৰক আৰু ভাল লাগিলে তেওঁলোককো তেওঁলোকে এতিয়া বাহিৰলৈ উলিয়াই আনিলে আমাক উলিয়াই ওলাই গৈ আমি চাহ তাহ খালোঁ একেলগতে আৰু এতিয়া যিহেতু ভাত বনাইছে ভাত পানী খাই গৈ ৰাতিটো ইয়াতে কটাম আৰু ৰাতিপুৱা আমি ইয়াৰ পৰা ওলাই যাম তেওঁলোকৰ লগত আপোনালোককো চিনাকি কৰাই দিম বাৰু বলক এইফালৰ পৰা এতিয়া আমি যাম ওপৰলৈ হে এনে জেল বনাই আছে এইটো মানে বহুত ডাঙৰ পুলিচ ষ্টেচন বনাইছে ইয়াত মজা দেখ লগ দে ইয়াৰ পৰা কেনেকৈ পঢ়োঁ ন আমি প্ৰথম মানে বহুত ডাঙৰকৈ বনাইছে ভুল বোলে ইয়া ভয় নকৰিব দেই ঔ ক'ত আহি গ'লো হয় বহুত ওপৰত 3-4 মহলমান বনোৱা আছে আৰু ইয়াত আছে দাদাসকল দাদা
কেবা সবকে আর দাদা হইছে মরিগাঁও মরিগাঁও হয় গড়ে কিজন আর তো আজি দাদা হাতৰ লগতে থাকিম আর ৰাতিপুৱা হয়তো আমি এবাৰ ওলাই যাম ধন্যবাদ তো বন্ধুসকল ভাত আনিলে ভাত আর পনির তো ইয়াকে খাই আজি ৰাতিটো ইয়াতে আছো ধন্যবাদ কালি উপহার।